নমস্কার, গুড মৰ্ণিং। আজি এটা চিকেনৰ ৰেচিপি লৈ আহিছোঁ, চিকেন 65। এইখিনি মই আদা নহৰু আৰু নেমু ৰসেৰে নিমখ দি পেলাই মেৰিনেট কৰি দুঘণ্টামান থলোঁ। থৈ পেলাই তাতে জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, তাৰপিছতে কাশ্মীৰী জলকীয়া গুড়ি অলপ সৰহকৈ দিব যাতে কালাৰটো আহে, নহ'লে ফুড কালাৰ দিবও পাৰে। কাশ্মীৰী জলকীয়া দিলেও হয়, ফুড কালাৰ দিয়াতকৈ ভাল। তাতে মই দিছোঁ কণী, কণী দিছোঁ দুটা, আপুনি প্ৰয়োজন অনুসাৰে দিব। যদি চিকেন কম হয় কম দিব। এইখিনি ভালকৈ সানি ল'ম। আচলতে হায়দৰাবাদৰ ডিছ হয়। 65 নামটো কিয় হ'ল, বেলেগ বেলেগ তাৰ কথা আছে। কিন্তু বহুতে কয় মেনুৰ 65 নম্বৰত এই ডিছটো আছিলে, সেইকাৰণে এইটো চিকেন 65 বুলি কয়। মই তাতে দিছোঁ পিঠাগুড়ি। পিঠাগুড়িখিনি এবাৰ ঘৰত নাছিলে, কিনি আনিলোঁ। ইমানে মোটা চুজিৰ নিচিনা, ঘৰত বনা দিওঁ। আজি নাছিলে কাৰণে মই কিনি আনিলোঁ একেবাৰে চুজিৰ নিচিনা মোটা পিঠাগুড়ি। তাতে মই অলপ দিলোঁ কৰ্ণফ্লৰ। আপোনালোকে যদি পিঠাগুড়ি নিদিয়ে কৰ্ণফ্লৰ দিব পাৰে। মই হায়দৰাবাদত দেখিছিলোঁ তেওঁলোকে বেচনো দিয়ে, কিন্তু কৰ্ণফ্লৰ দিলে ভাল হয়। আৰু চেফ ৰণবীৰৰ ৰেচিপিত দেখিছোঁ তেওঁ পিঠাগুড়ি দিয়ে, পিঠাগুড়ি দিলেও ভাল হয় কিন্তু মচমচীয়া হয়। তাৰপিছত চিকেনখিনি ডিপ ফ্ৰাই কৰি ল'ব, কেইটুকুৰামানকৈ ডিপ ফ্ৰাই কৰি ল'ব। বনাবলৈ সহজ কিন্তু খাবলৈ খুবেই টেষ্টি হয়, বনাই চাব। অলপ অলপকৈ চিকেনখিনি গোটেইখিনি একেলগে নাভাজিব। মই সৰহকৈ লৈছোঁ, মই 1 কেজিমানেই লৈছোঁ, জোখটো আগত দি দিছোঁ। কম হ'লে কমকৈ জোখটো কমাই ল'ব আৰু নিজৰ হাততে। এটা কটিং হয় পিঠাগুড়ি আৰু কৰ্ণফ্লৰ দিয়াৰ কাৰণে। অকল পিঠাগুড়ি দিব পাৰে বা অকল কৰ্ণফ্লৰ দিব পাৰে। মই চিকেন ভজাত তেলখিনিকৈ দিছোঁ, তাতে দিছোঁ জিৰা, জিৰা অকণমান সৰহকৈ দিছোঁ, নৰসিংহ পাত দিছোঁ, নৰসিংহ পাতটো লাগেই আৰু লগত, আৰু কেইটামান থাকিলে শুকান জলকীয়া দিব লাগে। তাতে দৈ দিব, এনে টেবুল স্পুন হিচাপে ইয়াত 4 টেবুল স্পুন হ'ব, কাৰণ চিকেনখিনি সৰহ। তাতে অকণমান মই আকৌ কাশ্মীৰী মিৰ্চ দিছোঁ। আপোনালোকে যদি জ্বলা খায় চিকেনখিনিত এনেই জলকীয়া গুড়িও দিব পাৰিব। সৰু ল'ৰা ছোৱালী খাব বুলি মই জ্বলাটো অলপ কমাই দিলোঁ, কাৰণ কাশ্মীৰী মিৰ্চত জ্বলা নাথাকে। এতিয়া অলপ বেছি জুই দি পৰতল কৰি কৰি লৰাই দিব। লাহে লাহে দৈখিনি শুকাই আহে, শুকাই আহে মানে মাংসত লাগি আহে। এয়া ৰেডি হৈ গ'ল দৈখিনি, মাংসত লাগি গ'ল। কৰি চাব, খাবলৈ খুব টেষ্টি হয়। চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট দিব, বেয়া হ'লেও কমেণ্ট দিব। আৰু যিসকলে কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ।